ধেমাজিবাসীলৈ সুখবৰ। পবা সংৰক্ষিত বনাঞ্চল হ'ব বন্যপ্ৰাণী অভয়াৰণ্য। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ অন্তিম দিনটোত শুকুৰবাৰে বিজেপিৰ বিধায়ক ভুৱন পেগুৱে আনে এক শ্বৰ্ট নটিচৰ প্ৰশ্ন। বিষয়, পবা সংৰক্ষিত বনাঞ্চলক কেতিয়া কৰিব বন্যপ্ৰাণী অভয়াৰণ্য? মহোদয়, পবা ৰিজাৰ্ভ ফৰেষ্ট প্ৰথম ব্ৰিটিছে 1924ত মে 1924ত প্ৰথম নটিফাই কৰিছিলে। অধ্যক্ষ মহোদয়, আজি 100 বছৰ হ'ল। 1924 2024, এতিয়া আমি 100 বছৰ 3 মাহ। 200 স্পেচিছ অফ বাৰ্ড, 37 স্পেচিছ অফ মামেলছ এণ্ড ৰেপ্টাইলছ, তাৰপাছত কৈছে যে 15 স্পেচিছ অফ নন হিউমেন পেৰেছ ফাউণ্ড ইন ইণ্ডিয়া, আছামিজ মেকাও, পিক টেল মংকি, শ্ল' লৰিজ আৰ দ্য লিভিং ইন পবা, দিজ প্ৰিমেটছ আৰ ডিছক্ৰাইব ইজ এণ্ডেঞ্জাৰ্ড স্পেচিছ ইন দ্য ৰেড বুক অফ জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া। মই আজি মন্ত্ৰী মহোদয়ক আৰু অসম চৰকাৰক অনুৰোধ জনাইছোঁ, পবা ৰিজাৰ্ভ ফৰেষ্টক ৱাইল্ড লাইফ চেঞ্চুৰী হিচাপে আপগ্ৰেড কৰি দিব লাগে, এইটো ৰাইজৰ ডিমাণ্ড। আৰু সংস্থা আমাৰ TMPK মিছন জাতীয় সংগঠন, আমাৰ ছেভ পবা ৰেইন ফৰেষ্ট বুলি সংস্থা আছে, ৰাইজৰ ডিমাণ্ড এইটো মানি ল'ব লাগে বুলি আজি মই উত্থাপন কৰিছোঁ। বিধায়ক পেগুৰ এই প্ৰশ্নৰ উত্তৰত বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বিধানসভাৰ মজিয়াত কৰিলে ঐতিহাসিক ঘোষণা। পাটোৱাৰীৰ মতে মুখ্যমন্ত্ৰীৰ পৰামৰ্শমতে পবা হ'ব বন্যপ্ৰাণী অভয়াৰণ্য। মাননীয় মুখ্যমন্ত্ৰীৰ লগত কালি এই কথাটো পাতিছিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে এইটো কথা এগ্ৰী কৰিছে। গতিকে ভুৱন ৰঘু ডাঙৰীয়াই আজি শুনি সুখ পাব, আপুনি শুনি সুখ পাব যে এইখন আমি ৱাইল্ড লাইফ হিচাপে, ৱাইল্ড লাইফ চেংচুৰী হিচাপে আমি পবা অভয়াৰণ্য আমি কৰিম। ধন্যবাদ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এগ্ৰী কৰিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো তেওঁৰ কথা, তেওঁ যিটো সিদ্ধান্ত, সেই সিদ্ধান্ত মৰ্মে পবা অৰণ্যক আমি ৱাইল্ড লাইফ চেংচুৰী হিচাপে আমি ঘোষণা কৰিম আৰু এতিয়া কাম ইয়াৰ পিছতে কাম আৰম্ভ হ'ব। বনমন্ত্ৰীৰ এই ঐতিহাসিক ঘোষণাত সদনৰ মজিয়াতে বিধায়ক ভুৱন পেগুৱে মুখ্যমন্ত্ৰী আৰু বনমন্ত্ৰীক ধন্যবাদ জনায়। মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু আমাৰ মন্ত্ৰী ছিনিয়ৰ মষ্ট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক আজি একদম হিয়া উজাৰি ধন্যবাদ দিছো জনাই বাকী। ধন্যবাদ। ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।